দৰ্শকসকল, আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল ফুলফিল ইয়ৰ ড্ৰিম। আৰু আজি মোৰ সৈতে উপস্থিত আছে অগ্নি ধাৰাবাহিকখনত বৰ্তমান যিটো তৃপ্তি বুলি কেৰেক্টাৰ কৰি আছে পাপৰি কলিতা। পাপৰি বা মোৰ লগত বৰ্তমান আছে। তেখেতৰ পৰা মই অকণমান ব্যক্তিগত জীৱনৰ কথা জানিব বিচাৰিম। তেখেতৰ ক'ত জন্ম হৈছিলে বা ক'ত পঢ়া শুনা কৰিছিলে অকণমান জানিব বিচাৰিম তাৰ বিষয়ে। নমস্কাৰ, ফাৰ্ষ্ট অফ অল থেংক ইউ মোৰ বিষয়ে জানিব বিচৰাৰ বাবে। মোৰ জন্ম গুৱাহাটীতে, পঢ়া শুনাও মই গুৱাহাটীতে কৰিছোঁ, অসম জাতীয় বিদ্যালয় নুনমাটিৰ অসম জাতীয় বিদ্যালয়ত মোৰ স্কুলিং, তাৰপাছত HS কটনত কৰিছোঁ আৰু ডিগ্ৰী কৰিছোঁ বি বৰুৱা কলেজৰ পৰা। খুব সুন্দৰ এডুকেশ্যন লাইফ বুলি ক'ব পাৰিম, তাৰ মাজতে এক্টিংটো ইমান সুন্দৰকৈ বজাই ৰাখিছে, এইটো মানিব লাগিব আৰু। বাৰু যিয়ে নহওক, আপুনি অভিনয় কি ক'ৰবাত শিকিছিল নে আগতে? নাই, অভিনয় শিকা নাই। ক'ৰবাত কিবা ইচ্ছা এটা আছিল মনৰ ভিতৰত, কিন্তু মই ভবা নাছিলোঁ কেতিয়াও। নাচি ভাল পাইছিলোঁ আৰু মোৰ হাই ছেকেণ্ডেৰী শেষ কৰাৰ পিছতহে মই নাচিব আৰম্ভ কৰিছিলোঁ। বিহু, প্ৰথমতে বিহুৰ পৰা আৰম্ভ কৰিলোঁ, তাৰপিছত সত্ৰীয়া, তেনেকৈ লাহে লাহে এক্টিঙৰ ফালেও ইণ্টাৰেষ্ট আহিল আৰু তেনেকৈ অডিশ্যনছ দিছোঁ, কেইবা ঠাইতো অডিশ্যনছ দিছোঁ, ৰিজেক্টো হৈছোঁ। কিন্তু ফাইনেলি ক'বলৈ গ'লে প্ৰথম কামটো বাৰু মই নানান পাচনি তেওঁলোকৰ লগত কৰিছিলোঁ। তাৰপিছত এই ইষ্টাৰ্ণ গ্ৰীণ পিকচাৰ্ছৰ লগতে মই এটা ভাল, অলপ ভাল কেৰেক্টাৰ কৰাৰ সুযোগ পাইছিলোঁ আৰু তেনেকৈ আৰম্ভণি। আপোনাৰ দৰ্শকেতো সপোনতো চিনি পাইছিলে দৰ্শকৰ মেঘা বুলি যিটো কেৰেক্টাৰ কৰিছিলে, আৰু সেইটো কেৰেক্টাৰ চাগে কেতিয়াও পাহৰিব নোৱাৰে। ইমান সুন্দৰকৈ আপুনি কেৰেক্টাৰটোৰ মানে ৰোলটো প্লে' কৰিছিলে, মই অকণমান সপোন তাৰ বিষয়ে অকণমান জানিব বিচাৰিম। অগ্নিৰ বিষয়ে সুধিম, তাৰ আগতে অকণমান সপোনৰ বিষয়ে জানিব বিচাৰিম। খুব ধুনীয়া এক্সপিৰিয়েঞ্চ আছিল সপোনখনত। ৰাজীৱ দাই, নট অনলি ৰাজীৱ দা, গোটেই টীমটোৱে ইমান ধুনীয়াকৈ কাম কৰিছে। সদায় আমি কিবা এটা কাম কৰিলে গোটেই টীমটোৰ অৰিহণা বহুত প্ৰয়োজন। ৰাজীৱ দাই খুব ধুনীয়াকৈ মোক কেৰেক্টাৰটো বুজাইছিল, সেই মেঘা চৰিত্ৰটো মোক খুব ধুনীয়াকৈ বুজাইছিল আৰু মোৰো খুব ভাল লাগিছিল, আৰু হয়তো সেইকাৰণে দৰ্শকে ভাল পাইছিল সেই চৰিত্ৰটো। সঁচাই, আৰু সেইটো চৰিত্ৰ চাগে কেতিয়াও পাহৰিব নোৱাৰে দৰ্শকসকলে, সেইটো কথা মোৰ বিশ্বাস। আৰু এতিয়া আহিছোঁ, আপুনি তাৰ বিৰতিৰ পাছত নতুনকৈ আপুনি আহিলে অগ্নি তৃপ্তি লৈ পেলাই, তৃপ্তি আৰু কাহিনীটো মই জানিব বিচাৰিম, মানে তৃপ্তি কেনেকৈ হ'ল? তৃপ্তি, এতিয়া মই এটা কথা ক'ব বিচাৰোঁ, এইটো চান্সতে মই কওঁ একচুৱেলি অডিয়েঞ্চক, যে আমি নেগেটিভ কেৰেক্টাৰ কৰাৰ কাৰণে বহুতে কয় যে এই ইমান খালী নেগেটিভে কৰি থাকে, মানে পজিটিভ কৰিব নোৱাৰে নেকি, উফ এজনীক দেখিয়ে অশান্তি লাগিছে, তেনেকুৱা ধৰণৰ কমেণ্টছো কেতিয়াবা পাওঁ। কিন্তু এটা কথা যে আমি হৈছে কি, আমি পৰ্ট্ৰে কৰোঁ, কিবা এটা চৰিত্ৰ আমি দেখুৱাওঁ, ক'ৰবাত নহয় ক'ৰবাত হয়তো এনেকুৱা চৰিত্ৰ আছে যিটো কাৰণত লেখকে লিখে, স্ক্ৰিপ্ট ৰাইটাৰে আমাক তেনেকুৱা ধৰণৰ এটা চৰিত্ৰ দিয়ে কৰিবলৈ। ডেফিনেটলি তেনেকুৱা চৰিত্ৰ কিছুমান আছে আৰু আমি সেইটো পৰ্ট্ৰে নকৰি কোনে কৰিম, গতিকে সেই তেনেকেই এটাৰ পিছত এটা কৰি আছোঁ। আৰু অগ্নিখনতো যেতিয়া মোক জনালে যে এনেকৈ এটা চৰিত্ৰ আছে কৰিবা নেকি, মই ডেফিনেটলি বেলেগ বেলেগ চৰিত্ৰ কৰি ভাল পাওঁ। এইটো চৰিত্ৰও অলপ নেগেটিভ, খুব ভাল পাবলগীয়া বিধৰ নহয়, কিন্তু সেইটোৱে মই যেনেদৰে বুজিছোঁ সেই চৰিত্ৰটোৱে সেইটো সময়ত কেনেকৈ কৰিব কি কৰিব সেইমতে কৰাৰ চেষ্টা কৰিছোঁ। একচুৱেলি এক্টিং নেগেটিভ পজিটিভ বুলি একো নাই, যিজনে নেগেটিভ এজ আ সুন্দৰকৈ প্লে' কৰিব পাৰে পজিটিভতকৈও, বা পজিটিভটো প্লে' কৰিব পাৰে সেইজনে সঁচা অৰ্থত এক্টৰ। এনেকুৱাকৈ ধৰি লওক, আপুনি তাৰ উদাহৰণ ল'ব পাৰোঁ আমি, হেৰি পৰেশ পৰেশ, তাৰপিছত চৰি পৰেশ ৰাৱাল, তাৰপিছত আৰু এনেকুৱা ধৰণৰ বহুকেইজন আমি উদাহৰণ ল'ব পাৰোঁ। তেওঁলোকে নিগেটিভো সুন্দৰকৈ প্লে' কৰিব পাৰিছে বা পজিটিভো সুন্দৰকৈ প্লে' কৰিব পাৰিছে আৰু হহুৱাবও পাৰিছে মানুহক। সেই সঁচা অৰ্থত সেইজনহে সঁচা অৰ্থত মানে অভিনেতা বুলি ক'ব পাৰে বা অভিনেত্ৰী হয়। চ' আপুনি সিমানখিনি কৰিব পাৰিছে, পজিটিভো কৰিছে দুই এটা মানুহ দেখা পাইছে, নিগেটিভো কৰিছে। এতিয়া মই সুধিম অগ্নিৰ কথা, অগ্নি সুধিলোঁ আপোনাৰ যিটো চৰিত্ৰটোৰ, তেওঁলোকৰ লগত কাম কৰি কেনেকুৱা লাগিছে? খুবেই ভাল লাগিছে, খুবেই ভাল লাগিছে। মই যেনেকৈ ক'লোঁ ইষ্টাৰ্ণ গ্ৰীণ পিকচাৰ্ছৰ লগত মই আৰম্ভণিৰ পৰাই, মানে মোৰ কেৰিয়াৰৰ আৰম্ভণি বুলি ক'ব পাৰি। তাৰপিছত মই তেওঁলোকৰ লগত ভালেখিনি কাম কৰিছোঁ, হয়তো দূৰদৰ্শনৰ কিছুমান কাম কৰিছোঁ, তাৰ উপৰি ঢৌ জীৱনৰ মই দুটা ষ্টৰি কৰিছিলোঁ তেওঁলোকৰ লগত, চিনেমা এখন কৰিছোঁ, ইষ্টাৰ্ণ গ্ৰীণ পিকচাৰ্ছৰ চিনেমা এখন আহি আছে,
গতিকে তেওঁলোকৰ লগত মই খুবেই কমফৰ্টেবল আৰু মই যিকোনো প্ৰব্লেমছ মই শ্বেয়াৰ কৰিব পাৰোঁ কিবা নাজানিলে মই সুধিবলৈ মোৰ মানে ভয় নালাগে সংকোচ ভাৱ মোৰ নহয় গতিকে আৰু প্ৰণৱ দা হৈছে খুব ভালদৰে বুজাই দিয়ে এবাৰ নোৱাৰোঁ দুবাৰ নোৱাৰোঁ কিন্তু মই মোৰ চেষ্টাটো যদি তেওঁ দেখিছে যে মই চেষ্টা কৰিছোঁ তেওঁক তেতিয়া খুব ভাল পায় আৰু সেই চেষ্টাটো যাৰেই দেখে তেওঁ সদায় তেওঁৰ লগত আছে আৰু মানে ছাপৰ্ট কৰে খুব বেছি নট অনলি প্ৰণৱ দা বৌৰ স্ক্ৰিপ্ট খুব ভাল পাইছোঁ তেওঁৰ লগতো কমফৰ্টেবল আৰু বৌৰ লগতো আমি কথা পাতোঁ বৌ আগতীয়াকৈ কিছুমান কথা কৈ দিয়ে যে তোমাৰ কেৰেক্টাৰটো এতিয়া মই এনেকৈ চেঞ্জ কৰিম এইটো কৰিম আগতীয়াকৈ মই প্ৰিপেয়াৰ হ'ব পাৰোঁ সেইটো লৈ তাৰ উপৰি ভাস্কৰ দা আমাৰ প্ৰডিউচাৰ ভাস্কৰ দাকো মই পাইছোঁ চ' চাৰিওফালৰ পৰা খুব কমফৰ্টেবল হৈছোঁ আৰু কাম কৰি এইখিনি মানে টীমটোৱেতো এটা ষ্ট্ৰং টীম আৰু বণ্ডিংটো সুন্দৰ বণ্ডিং খুব ভাল আৰু মোৰ মানে ফেমিলি নিচিনা ফিল হয় কাৰণ মই বহুত আগৰ পৰা পাই আছোঁ তেওঁলোকক খুব সুন্দৰ আৰু কাৰণ আপুনি হেৰিটো লগ পাইছিলে ভাৰ্গৱ দাকো সপোনটো লগ পাইছিলে আৰু ঠিক তেনেকৈ এইবাৰো লগ পালে আৰু কংকনা মোৰ চাইল্ডহুড ফ্ৰেণ্ড হয় আমি চেম স্কুলত পঢ়া চেম ক্লাছত আছিলোঁ দেন কটনতো আমি আৰ্টছ একেলগে আৰ্ট ষ্ট্ৰীমত একেলগে পঢ়িছোঁ গতিকে খুব ভাল লাগি আছে ইয়াত মানে কেতিয়াবা শ্বুটিঙৰ অকণমান মই ফানি মোমেণ্টটো জানিব বিচাৰিম কেনেকুৱা ধৰণৰ লাগে কেনেকুৱা ধৰণৰ কিবা ধৰণৰ আছে নেকি ষ্টৰি ফানি মোমেণ্টৰ আছে নথকা নহয় একচুৱেলি টীমটোৱে খুব ফানি হয় কথাৰ প্ৰতি তেওঁলোকৰ কিবাকিবি চলিয়ে থাকে কিছুমান কমন ডাইলগছ থাকে এইটো তেওঁলোকে বেছি ভালকৈ ক'ব তেওঁলোকক সুধিব কিন্তু খুব জমি থাকে আমাৰতো লেডিজখিনি থাকিলেতো আমাৰ লেকচাৰে ইমান বেছি হৈ যায় আমাৰ তেনেকৈয়ে জমি থাকে মাজত কথা ওলাই থাকে নেকি এতিয়া মই জানিব বিচাৰিম পাপৰি কলিতা মানে অলৰেডি এংগেজমেণ্ট হৈ আছে হয় ন এংগেজ হৈ আছে মানে সেইজন ব্যক্তি কাৰ লগতনো হৈ আছে এংগেজ সেইটো মই জানিব বিচাৰিম দৰ্শকেও জানিব বিচাৰিব কাৰ লগতনো এংগেজ হৈ আছে তেখেতৰ নাম হৈছে শুভজিৎ পল মোৰ এংগেজমেণ্ট যোৱা অগষ্টত হৈ গৈছে আৰু বিয়া আহি আছে জানুৱাৰীত সিমানেই আৰু মানে কেনেকুৱাকৈ মানে সেইটো মানে ষ্টাৰ্টিং কেনেকৈ হ'ল মানে তেওঁলোকৰ সম্পৰ্কটো দৌলা পালক চিনি পাব সকলোৱে দৌলা পালৰ তেওঁ ভায়েক হয় দৌলাৰ লগত মোৰ আগৰ পৰাই অলপ ভাল আমি লগ চগ পাই থাকোঁ শ্বুটিঙতো পাওঁ বা কিছুমান বেলেগ ফাংচনছত পাওঁ তেনেকৈ দৌলাৰ থ্ৰু দৌলাও মানে চিনাকি কৰি দিলে তেনেকৈ প্ৰেমলৈ সম্পৰ্ক চিনাকি একচুৱেলি তাই ভায়েকৰ কাৰণে মানে বিয়াৰ কাৰণে ছোৱালী বিচাৰি আছিল আৰু মই আমাৰ কৰিঅ'গ্ৰাফাৰ জলি বৰা জলিবাৰ লগত মই বিহু নাচিছোঁ জলিবাৰ টীমত আৰু জলিবাৰ লগত তেনেকৈ মোৰো ভাল দোলাৰো ভাল আমি একেলগে দোলাই একচুৱেলি জলিবাক কৈছিল যে মই ভাইটিৰ কাৰণে এজনী ছোৱালী বিচাৰক তেতিয়া জলিবাই মোৰ নাম ক'লে তেনেকৈ আমি চিনাকি হ'লোঁ চিনাকি হৈ ঘৰতে জনাইছোঁ প্ৰথমতে প্ৰথম দিনাই তেওঁলোকৰ ঘৰত জনাইছে তাৰপিছত আমাৰ ঘৰত জনাই আৰম্ভ হৈছে আৰু বাকীখিনি কাৰ্যসূচী কেৱল বিয়াখন মানে খোৱাই কথা আৰু নেকি প্লেনিং কৰিছে নেকি কেতিয়াবা খাব পাৰিম বিয়াখন বিয়াখন জানুৱাৰী আমাৰ ফিক্স এদিন নাই আৰু মাজতে আমাৰ আছে এতিয়া চব মই আপোনাৰ বলিউডৰ আপোনাৰ ফেভাৰেট এক্টৰ বা এক্ট্ৰেছ বুলি ক'লে কাক বেছি ভাল লাগে এক্টৰ ইৰফান খান ভাল লাগে ৰণদীপ হুদা খুব ভাল লাগে এক্ট্ৰেছৰ ভিতৰত আলিয়া ভট্ট আৰু যদি ষ্টাইলৰ ফালৰ পৰা কয় তেনেহ'লে প্ৰিয়ংকা চোপ্ৰা কৰীণা কাপুৰ মই শুনিছোঁ পাপৰি কলিতাই বলিউডৰ এজন বিখ্যাত অভিনেতাক খুব ভাল পায় আৰু সেইজনৰ নামটো মই জানিব বিচাৰিম মই নিজেই নকওঁ তেওঁৰ মুখেৰে জানিব বিচাৰিম মই তেখেততো ইমান কিয় ভাল পায় সেই ক্ষেত্ৰতো মই জানিব বিচাৰিম ৰণবীৰ সিঙৰ কথা চাগে তুমি কৈ আছা একচুৱেলি আগতে আৰম্ভণিতে মোৰ ইমান ভাল লগা নাছিল কিন্তু মই ৰিচেণ্টলি পদ্মাৱত মুভিখন চাওঁতে ইমান ভাল লাগিলে তেওঁ ইমান ধুনীয়াকৈ কৰিছে সেই কেৰেক্টাৰটো মানে নেগেটিভৰো ইমান বেছি হাইটছলৈ গৈ তেওঁ কৰিছে আৰু মই অলপ ষ্টাডি কৰা মতে সেই কেৰেক্টাৰটোৰ পৰা ওলাবৰ কাৰণে তেওঁ চাইকিয়াট্ৰিষ্টৰ ওচৰত যাবলগীয়া হৈছে এইবোৰ গম পায় অলপ চলপ গম পাইছোঁ আজিকালিতো নেটত আৰু এভৰি নিউজ পাই যায়
সো তেতিয়া পৰা মোৰ খুব ভাল লাগে আৰু আজিকালি ৰিচেণ্টলি মানে ষ্টাইলিংটো তেওঁৰ খুব মই ফ'ল' কৰি আছোঁ খুব ভাল ভাল লগা হৈ গৈ আছে এতিয়াতো বিয়াৰ যিখিনি প্ৰিপেৰেশ্যনৰ পিক্সবিলাক দেখি আছোঁ ভাল লাগিছে বাৰু আমি জেলাছোঁ কি লাভ হ'ব উপহাৰ দি থাকক ভাল ভাল চিনেমা কৰি পেলাই আমি সেইটোৱে বিচাৰোঁ তেখেতৰ পৰা আৰু বিগ ফেন অফ ৰণবীৰ সিং ডেফিনেটলি আৰু আসামিজ আপোনাৰ এক্টৰ বুলি ক'লে মানে কাৰ লগত আজিলৈ আজিলৈকে যিমান কেইজনৰ কাম কৰিলে ন কাৰ লগত বেছি ভাল লাগে কাম কৰি এনেকে নক'ব যে মই সেইজনৰ লগত চবৰ লগতে ভাল লাগিছে এজনৰ লগত বেয়া লাগিছে সেইটো ক'বলৈ সঁচাকৈ টান কাম কৰি সকলোৰে লগত ভাল লাগে সকলোৱে ভাল অভিনেতা অভিনেত্ৰী মই ইমান বহুতৰ লগত কৰাৰ সুযোগ পোৱা নাই এতিয়ালৈকে চাওঁচোন চিনেমাখনৰ আহি মানে আপকামিং আহি থকা বুলি কৈছিলে নামটো ক'ব পাৰিব নেকি অনলাইন কোন কেমেৰাত বৰ্তমান উল্কা উল্কা ৰিলিজ ডেটটো এতিয়াও ঠিক হোৱা নাই কিন্তু খুব সোনকালে সোনকালে আহি আছে মই ৰূপম চেতিয়াদাৰ লগত এক মানে ৰূপম চেতিয়াদাৰ অপজিটত আছোঁ আৰু ভাল লাগিছে অমিত আছে আলিস্মিতা আছে মানে সিনেমাখন সোনকালে ৰিলিজ হ'ব লাগে আৰু আমি চাব লাগে এখন সোনকালে ৰিলিজ হওক খুব সুন্দৰ ভাল লাগিলে আমাক এইখিনি সময় দিলে আৰু আচলতে কথা পাতিলে কথা ওলাই থাকে আৰু তেখেতৰ শ্বট দিব লাগে অলপ দিব লাগে মোক এইখিনি এটা সময় দিছে আৰু মই বৰ্তমান অগ্নিৰ ছেটতে আছোঁ আৰু আমাৰ এই কথা পতাটো চাই কেনেকুৱা লাগিলে আমাক যেন কয় আৰু আপুনিতো কৈ দিয়ক দৰ্শকসকলে আমাৰ চেনেলটো লাইক কৰে ছাবস্ক্ৰাইব কৰে দৰ্শকসকলে ফুল ফিল ইয়ৰ ড্ৰিম প্লিজ যদি আপোনালোকে ভিডিঅ'জবোৰ চাই ভাল পাইছে তেনেহ'লে এই চেনেলটো লাইক কৰক ছাবস্ক্ৰাইব কৰক আৰু ফলো কমেণ্ট কৰক য়েছ কমেণ্ট কৰক থেংক ইউ আৰু মই শেষত পাপৰি বাক ধন্যবাদ জ্ঞাপন কৰিছোঁ সেইখিনি সময় দিলে আমাক তাৰ কাৰণে আৰু শ্বট আৰু মই শেষত কৈছোঁ যিটো তৃপ্তি বুলি কেৰেক্টাৰ কৰিছে আচলতে মানুহজনক দেখি যেনেকুৱা দেখিছে টিভিত তেনেকুৱা নহয় সম্পূৰ্ণ বেলেগ সেইটো বাৰু নাজানো অৱশ্যে সেইখনত যিমানখিনিলৈকে কৰিছোঁ মানে তৃপ্তিয়ে যিমানখিনিলৈকে কৰিছে ইমানখিনিতো নকৰোঁ চাগে নকৰে নাই একচুৱেলি কি হয় কেৰেক্টাৰ কেৰেক্টাৰে আৰু তাৰ ওপৰত কেৰেক্টাৰ আৰু ৰিয়েল লাইফৰ মাজত বহুত ডিফাৰেঞ্চ থাকে চবৰে মাজতে সেইটোৱে আমাৰ কাম আমি ৰিয়েল লাইফটো বেলেগ ধৰণে মেইনটেইন কৰিবলগীয়া হয় শেষত মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক